হেল্ল' বিৱান আপোনালোক সকলোকে লাৰ্ণ এণ্ড ক্ৰাফ্ট উইথ মি চেনেলটোলৈ স্বাগতম জনাইছোঁ এই ভিতৰত আমি আলোচনা কৰিব ওলাইছোঁ ক্লাছ এইটৰ মেথছৰ চেপ্তাৰ নম্বৰ থাৰ্টিন ইয়াৰ নাম আছিলে প্ৰত্যক্ষ আৰু ব্যস্ত সমানুপাত যোৱা ক্লাছত আমি অনুশীলনী থাৰ্টিন পইণ্ট ওৱানৰ কুৱেশ্যন নম্বৰ নাইনলৈকে ডিচকাছ কৰিছিলোঁ তই আমি ষ্টাৰ্ট কৰিম কুৱেশ্যন নম্বৰ দহ গতিকে বলা পলম নকৰি ভিডিঅ'টোলৈ আগবাঢ়ো ইয়াতে কুৱেশ্যন নম্বৰ দহত দিছে যে লিমচিঙৰ হাতত ৰাস্তাৰ এখন মেপ আছে মেপৰ দূৰত্ব আৰু প্ৰকৃত দূৰত্বৰ অনুপাত হৈছে এক চেণ্টিমিটাৰ অনুপাত ওঠৰ কিলোমিটাৰ তেওঁ বাসত্তৰ কিলোমিটাৰ দূৰত্ব গাড়ী চলালে মেপত দূৰত্ব কিমান হ'ব উলিয়াব দিছে হ'ল তাৰমানে কি কৈছে লিম চিঙৰ হাতত এখন মেপ আছে বুলি কৈছে আৰু সেই মেপখনত মেপৰ দূৰত্ব আৰু প্ৰকৃত দূৰত্ব অনুপাত দিছে এক চেণ্টিমিটাৰ অনুপাত ওঠৰ চেণ্টিমিটাৰ তাৰমানে এক চেণ্টিমিটাৰটোৱে এক্সুৱেল দূৰত্ব কিমান বুজাই আছে ওঠৰ কিলোমিটাৰ বুজাই আছে হ'ল আৰু যদিহে তেওঁ বাসত্তৰ কিলোমিটাৰ গাড়ী চলায় তেনেহ'লে সেই মেপখনত মানে কিমান দূৰত্ব অতিক্ৰম কৰিব কৰিছে উলিয়াব দিছে হ'ল এতিয়া চোৱা আমি কেনে কৰিম এতিয়া চাবা ইয়াতে আমি কি কৰিছোঁ মেপৰ দূৰত্বটো এক্স বুলি ধৰিছোঁ আৰু প্ৰকৃত দূৰত্ব ৱাই বুলি ধৰিছোঁ হ'ল এতিয়া তোমাৰ মেপৰ দূৰত্ব কিমান বুজাই আছে ওৱান ইজ টু এইটিন আছিলে ন ত' এক্সৰ ভেলুটো ওৱান হ'ব আৰু প্ৰকৃত দূৰত্ব কিমান হ'ব ওঠৰ ইয়াতে এইটো কিলোমিটাৰ বুলি দিছে আৰু এইটো তোমাৰ চেণ্টিমিটাৰত দিছে হ'ল বুজি পাইছা ইয়াতে আমি এক্সৰ ভেলুটো ওৱান চেণ্টিমিটাৰত ধৰিছোঁ আৰু ৱাই ভেলুটো ওঠৰ কিলোমিটাৰ ধৰিছোঁ হ'ল এতিয়া ইয়াতে আমি লিখিব পাৰোঁ যিহেতু মেপৰ দূৰত্ব প্ৰকৃত দূৰত্বৰ কি হয় ব্যস্ত সমানুপাত চৰি প্ৰত্যক্ষ সমানুপাত ন প্ৰত্যক্ষ সমানুপাত গতিকে আমি কি বুলি লিখিব পাৰোঁ এক্স বাই ৱাই ইকুৱেল টু এক্স ৱান বাই ৱাই ওৱান হয় প্ৰত্যক্ষ সমানুপাত মানে তোমাৰ এইফালে বহাৰ লগতে ইয়াতো বাঢ়ি যায় হয়নে তাৰপিছত চাবা এতিয়া ইয়াতে আমি মানকেইটা পোট কৰোঁ ইয়াতে এক্সৰ ভেলুটো ৱাই ওৱান ৱাই ভেলুটো হৈছে ওঠৰৰ আৰু তোমাৰ কুৱেশ্যনটোত কিমান সুধিছিলে ইয়াতে তোমাৰ কি দিয়া আছিলে এইখিনিতে লিখিব লাগিব বাসত্তৰ কিলোমিটাৰ গ'লে মেপত কিমান গৈছে সুধিছে মানে প্ৰকৃত দূৰত্ব যিটো হ'ব ৱাই ওৱানৰ মানটো দিছিলে বাসত্তৰ কিলো কিলোমিটাৰ আছিলে ন বাসত্তৰ কিলোমিটাৰ গ'লে মেপত কিমান চেণ্টিমিটাৰ যে সুধিছে সেইটো আমাৰ ৱাই ওৱান ৱাই ওৱানৰ মানটো পুট কৰা বাসত্তৰ হ'ল এতিয়া পাৰিবা কি কৰিব লাগিব এতিয়া আমি কি কৰিব লাগিব বাৰু বজ্ৰপূৰণ কৰিব লাগিব হেনে বজ্ৰপূৰণ কৰিলে কিমান হ'ব এক্স ওৱান ইন্টু ওঠৰ ইকুৱেল টু ছেভেণ্টি টু এতিয়া এক্স ওৱানটো এইফালে ৰাখা ওঠৰটোক লৈছোঁ এইটো চাইডে পূৰণ হৈ থকাৰ কাৰণে এইফালে যোৱাৰ লগতে হৰণ হৈ গ'ল ওঠৰ বাসত্তৰ কেইবা যাব চাৰিবাৰ যাব তাৰমানে এক্স ওৱান ইকুৱেল টু ফ'ৰ চেণ্টিমিটাৰ বুজি পালানে এতিয়া আমাৰ কুৱেশ্যনটোত কি উলিয়াব দিছিলে মেপৰ দূৰত্ব কিমান হ'ব বুলি সুধিছিলে গতিকে লিখিবা যে মেপত দূৰত্ব হ'ব মানে বাসত্তৰ কিলোমিটাৰ অতিক্ৰম কৰিলে মেপত দূৰত্ব হ'ব ফ'ৰ চেণ্টিমিটাৰ হ'ল এইটো হৈ গ'ল কি ইয়াৰ আঞ্চাৰ আজিলৈকে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ নেক্সট ক্লাছত আমি এক্সাৰচাইজ থাৰ্টিন পইণ্ট টুৰ পৰা ডিছকাছ কৰিম এণ্ড থেংক ইউ ফৰ ৱাটিং এণ্ড ষ্টাডি ৱেল